পোনপ্ৰথমে মই পলাশীয়ে সকলোলৈকে নমস্কাৰ জনাইছোঁ। আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ পবিত্ৰ তিৰুভাৱ তিথিত তেৰাৰ শ্ৰীচৰণত প্ৰণিপাত জনাইছোঁ। আজি অসমৰ প্ৰত্যেকটো নামঘৰতে গুৰুজনাৰ তিথি পালন কৰাৰ দৰে আমাৰ নামঘৰতো আজি পালন কৰা হৈছে। সেইকাৰণে আমি সকলোবোৰ আজি নামঘৰতে উপস্থিত আছোঁ। আজি এই পবিত্ৰ দিনটোত স্বৰ্গীয় দেউতাৰ হৈ এখনি শৰাই আগবঢ়োৱা হৈছে এই নামঘৰলৈ বুলি। সকামৰ অন্তত ভকতসকলে আৰু ইয়াত থকা উপস্থিত ৰাইজসকলে ভগৱন্তৰ ওচৰত সেৱা প্ৰাৰ্থনা জনাইছে। এয়া প্ৰসাদ দিবলৈ আৰম্ভ কৰিছে। দেখিবলৈ নহয় তাত হৈ থাকিলে ৰাইজলৈ আছে নেকি নহয় সেইকেইটা দি দিলে ৰাতিপুৱাই ওচৰত কৰিব ক'লে যে প্ৰসাদৰ হেৰি অঁ হয় তাতে আছে লৰাই দে অকণমান বাটিত এয়া পায়স বিলাই মই অকণমান সহায় কৰি দিছোঁ। আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিল জনাব আৰু যদি ভাল লাগিল তেনেহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব প্লিজ। শেষত গুৰুজনালৈ কৌটি কৌটি প্ৰণাম জনালোঁ। ধন্যবাদ।